নমস্কাৰ আৰম্ভ কৰিছো দ্ৰুত সংবাদ আজি পবিত্ৰ অমৰনাথ যাত্ৰা আৰম্ভ হৈছে আজিৰ পৰা 19 আগষ্টলৈ বাৰ্ষিক অমৰনাথ যাত্ৰা চলি থাকিব কঠোৰ নিৰাপত্তা ব্যৱস্থাৰ মাজত জম্মু কাশ্মীৰৰ গণ্ডাৰবল জিলাৰ বালতাত বেছ কেম্পৰ পৰা 4603 গৰাকী তীৰ্থযাত্ৰীয়ে গঠিত প্ৰথমটো দলে অমৰনাথলৈ যাত্ৰা আৰম্ভ কৰে লেহৰ ৰলত বেগ গুলিত হোকাভ ঘটনা দুৰ্ঘটনা জুনিয়ৰ কমিশ্যন অফিচাৰ সহ 5জন সেনা জোৱানৰ কৰুণ মৃত্যু শনিবাৰে নিশা 1 বজাত খৰস্ৰোতা নৈত অনুশীলন চলাই থাকোঁতে দুৰ্ঘটনাত পতিত হয় সেনাৰ টেংক চীন সীমান্তৰ বুধি নৈত উটি গ'ল ভাৰতীয় সেনাৰ টেংক ধাৰাষাৰ বৰষুণৰ মাজতে খৰস্ৰোতা নৈ পাৰ হোৱাৰ অনুশীলন কৰিছিল সেনা জোৱানকেইজনে মাজনিশা T-72 টেংকেৰে অনুশীলন চলাই থাকোঁতেই ফেনে ফুটুকাৰে বাঢ়ি অহা পানী ডুটি গ'ল টেংকখন লেহৰ পৰা 148 কিলোমিটাৰ নিলগত সেনাৰ টেংকখন দুৰ্ঘটনাত পতিত হোৱাৰ পিছতেই চলিছিল উদ্ধাৰ অভিযান তৎসত্ত্বেও জীৱিত অৱস্থাত জুনিয়ৰ কমিশ্যন অফিচাৰসহ 5 সেনা জোৱানক উদ্ধাৰ কৰিব নোৱাৰিলে সেনাৰ উদ্ধাৰকাৰী দলে শনিবাৰে পুৱা নিশা 1 বজাত অনুশীলন চলাই থকাৰ সময়ছোৱাতে নৈৰ পানী সোমাই যোৱাৰ বাবে টেংকখন বুৰ যোৱা বুলি ধাৰণা কৰিছে সেনা বাহিনীৰ লোকে অষ্টাদশ লোকসভাৰ প্ৰথমখন অধিৱেশনত ৰাষ্ট্ৰপতিৰ অভিভাষণত অসমৰ ছেমি কণ্ডাক্টৰৰ কথা জাগীৰোডত স্থাপন কৰা ছেমি কণ্ডাক্টৰ প্ৰকল্পৰ কথা ৰাষ্ট্ৰপতিয়ে উল্লেখ কৰাৰ পিছতেই জাগীৰোডৰ বিধায়ক তথা মন্ত্ৰী পীয়ুষ হাজৰিকাই এক্স মাধ্যমযোগে ধন্যবাদ জনায় ঢেকিয়াজুলিত ভয়ংকৰ ঘটনা এলকেডি কলেজৰ ছাত্ৰীবাসত সোমাল যুৱক বিশেষ সম্প্ৰদায়ৰ যুৱক সোমোৱাক লৈ ছাত্ৰী নিবাসটোত চলিল উত্তেজনা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে যুৱকজনক মহানগৰী দীঘলী পুখুৰীত পথ দুৰ্ঘটনাত থিতাতে মৃত্যু স্কুটি আৰোহীৰ ডিভাইডাৰ খুন্দা তীব্ৰবেগী স্কুটি আৰোহীৰ পথতে বহু সময় ধৰি পৰি থাকিল স্কুটি আৰোহীগৰাকী ভাৰ্গৱজ্যোতি বৰ্মন নামৰ লোকজনৰ থিতাতে মৃত্যু ধুবুৰী নগৰ স্বাস্থ্য আৰু প্ৰসূতি কল্যাণ আয়ুষ্মান আৰোগ্য মন্দিৰ চিকিৎসালয়ৰ দুৰৱস্থা এজাক বৰষুণতে জলমগ্ন হ'ল চিকিৎসালয়খন জলমগ্ন হোৱাৰ বাবে বন্ধ হৈ পৰিছে চিকিৎসালয়খনলৈ অহা যোৱা কৰা পথ ধুবুৰী নগৰ স্বাস্থ্য আৰু প্ৰসূতি কল্যাণ আয়ুষ্মান আৰোগ্য মন্দিৰ চিকিৎসালয়ৰ অৱস্থাই উদঙাই দিছে ৰাজ্যৰ চিকিৎসা খণ্ডৰ সুফলা স্বৰূপ শিশুসকলক ভেকচিন প্ৰদান আৰু প্ৰসূতি মহিলাসকলৰ চিকিৎসা কৰা চিকিৎসালয়খন এতিয়া গাহৰিৰ বসতি স্থানলৈ পৰ্যবেক্ষিত হৈছে প্ৰচণ্ড বৰষুণৰ বাবে বন্ধ হৈ পৰিছে আলুৰ পৰা ইটানগৰলৈ যোৱা পথ নেৰানাৰ পৰা বৰষুণৰ ফলত পথটো ভূমিস্খলনৰ আশংকা পথত আবদ্ধ হৈ পৰিছে শ শ যানবাহন নিৰ্মাণৰত 127 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথে বিপদত নমাই আনিছে ক্ষুদ্ৰ ব্যৱসায়ীসকললৈ পথটো নিৰ্মাণৰ বাবে পথৰ দাঁতি থকা ক্ষুদ্ৰ ব্যৱসায়িক প্ৰতিষ্ঠানসমূহ উচ্ছেদ কৰাৰ পিছতেই বিপদ নামি আহিছে ক্ষুদ্ৰ ব্যৱসায়ীসকলৰ জীৱনলৈ দীৰ্ঘদিন ধৰি পৰপথত দোকান দি পৰিয়াল পোহপাল দি অহা ব্যৱসায়ীসকলক হঠাতে উচ্ছেদ কৰা কাৰ্যক মানি ল'ব পৰা নাই সকলোৱে আৰ্থিকভাৱে সকলোকে আগতীয়াকৈ জাননী নিদি উচ্ছেদ কৰা কাৰ্য গৰিহণা স্থানীয় লোকসকলৰ নৱকাৰ নীলবাগানৰ গড়কাপ্তানী পথৰ দুৰৱস্থা বিগত দুটা বছৰে নিৰ্মাণ সম্পূৰ্ণ নহ'ল পথটোৰ নিৰ্মাণ চলি থকা পথটোৰ মাজত সৃষ্টি হৈছে পুখুৰী সদৃশ গাঁতৰ ঠিকাদাৰে ধন আবণ্টন কৰি লেহেমীয়া গতিত কাম কৰাৰ অভিযোগ স্থানীয় ৰাইজৰ নীলবাগান মুবাৰক বস্তিৰ পৰা হোজাই সংযোগী পথটোৰে যাতায়াতৰ নামত জমৰ যাতনা ভুগিছে ৰাইজে বোকা পানী গুচকি প্ৰতিদিনে অহা যোৱা কৰিবলগীয়া হৈছে শিক্ষাৰ্থীসকলে পথটো শীঘ্ৰে মেৰামতি কৰাৰ দাবী স্থানীয় ৰাইজৰ আজি পৰ্যন্ত মুকলি নহ'ল ৰঙীয়া আদৰ্শ চিকিৎসালয় চৌহদত নিৰ্মাণ কৰা ICU 5 কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ কৰা ICUটো উদ্বোধনৰ এবছৰ উকলি যোৱাৰ পিছতো ৰাইজৰ বাবে মুকলি কৰি নিদিয়াৰ বাবে ক্ষোভ প্ৰকাশ কৰিছে আদৰ্শ চিকিৎসালয় চৌহদত ICUটো মুকলি নকৰা সন্দৰ্ভত মহকুমা ধিপতিগৰাকী সাক্ষাৎ ৰঙীয়া যুৱ কংগ্ৰেছৰ এটা দলৰ হাতক ধুনীয়াকৈ সজাই তোলা ICUটো আজি পৰ্যন্ত কাৰ্যক্ষম হৈ নুঠাৰ বাবে বহুমূলীয়া সা সৰঞ্জাম ধুলিয়ে আৱৰি ধৰাৰ কথা মহকুমা ধিপতিক অৱগত কৰা হয় কাৰ্বি আংলঙৰ আনাৰসে ভৰিছে নুমলীগড়ৰ বজাৰ নুমলীগড় 39 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ কাষতে লাগি থকা লৱণঘাট দৈনিক বজাৰত আনাৰস ক্ৰয় কৰিবলৈ ভিৰ কৰিছেহি বহু লোকে বৰ্তমান বজাৰখনত এযোৰ আনাৰস বিক্ৰী হৈছে প্ৰায় 50ৰ পৰা 70 টকা দৰত অসমৰ বিভিন্ন ঠাইৰ লগতে নাগালেণ্ড কোহিমা মণিপুৰলৈও ৰপ্তানি হয় আনাৰস ৰসাল আৰু সোৱাদযুক্ত হোৱাৰ বাবে অন্য ঠাইৰ আনাৰসতকৈ অধিক জনাজাত কাৰ্বি আংলঙৰ আনাৰস ৰহাৰ কপিলি খলিহামাৰী প্ৰাথমিক বিদ্যালয়ৰ জঘন্য ঘটনা মধ্যাহ্ন ভোজনৰ ৰান্ধনিৰ স্বামীৰ বিৰুদ্ধে তিনিগৰাকী কণ কণ ছাত্ৰীক যৌন নিৰ্যাতন চলোৱাৰ গুৰুতৰ অভিযোগ 20 জুনৰ ৰাভা দিৱসৰ দিনা এই ভয়ংকৰ কাণ্ড সংঘটিত হোৱাৰ তথ্য ধৰ্মেশ্বৰ নাথ নামৰ লোকজনে তিনি কণ কণ কিশোৰীয়ে যৌন নিৰ্যাতন চলোৱাৰ পিছতে বিদ্যালয় কৰ্তৃপক্ষক অৱগত কৰে অভিভাৱকসকলে কিন্তু প্ৰধান শিক্ষকজনে এই সন্দৰ্ভত গুৰুত্ব নিদিয়া স্থানীয় ৰাইজে চাপৰ মুখ আৰক্ষী চকীত দাখিল কৰে এজাহাৰ বৰ্তমান পলাতক অভিযুক্ত ধৰ্মেশ্বৰ নাথ গহপুৰত উন্নয়নৰ ফুপুলা স্বৰূপ তেতুনবাৰী গাঁও পঞ্চায়তৰ পশ্চিম বামুণবাৰী পথৰ দুৰৱস্থাৰ বিৰুদ্ধে ৰাইজৰ উত্তাল প্ৰতিবাদ বিধ্বস্ত পথটোৰে যাব নোৱাৰে বাহন বোকাময় পথটোত কঠীয়া ৰৈ প্ৰতিবাদ ৰাইজৰ চৰকাৰ প্ৰশাসনক বহু আবেদন জনোৱাৰ পিছতো আজিলৈকে নিৰ্মাণ নহ'ল পথটো পথটোৰ দুৰৱস্থাৰ বাবে অঞ্চললৈ যাব নোৱাৰে এম্বুলেন্স ৰাইজৰ দুখ কষ্ট দেখিও নীৰৱ হৈ থকা জনপ্ৰতিনিধিৰ বিৰুদ্ধে ৰাইজে ক্ষোভ প্ৰকাশ কৰে
গুৰেশ্বৰৰ জালত পৰিল ভুৱা চিকিৎসক গুৰেশ্বৰ আৰক্ষী থানাৰ ওচৰতে আব্দুল জব্বৰ আলী নামৰ লোকজনে চেম্বাৰ পাতি চলাই গৈছিল চিকিৎসা স্থানীয় ৰাইজে ধৰা পেলালে ভুৱা চিকিৎসকজনক শোণিতপুৰৰ মিছামাৰীত বেলসগিৰি নৈৰ ভয়ংকৰ খহনীয়া নগা পথাৰ গাঁৱৰ বহু কৃষক ৰাইজৰ মাটি খহনীয়াৰ গ্ৰাসত উপায়ন্তৰ হৈ ঘৰ ভেটি এৰি নিৰাপদ স্থানলৈ ঢাপলি মেলিছে বহু পৰিয়াল খহনীয়াত সৰ্বশান্ত হোৱা লোকসকলৰ খবৰ ল'বলৈ কিন্তু আহৰি নাই চৰকাৰ প্ৰশাসনৰ খহনীয়া সন্দৰ্ভত স্থানীয় বিধায়ক গণেশ লিম্বু মন্ত্ৰী অশোক সিংহাল জলসম্পদ বিভাগক অৱগত কৰাৰ পিছতো খহনীয়া প্ৰতিৰোধৰ ব্যৱস্থা গ্ৰহণ নকৰাত ক্ষোভ প্ৰকাশ কৰে স্থানীয় লোকে সংবাদ মাধ্যমলৈ গ্ৰেটাৰ কোচবিহাৰ লিবাৰেশ্যন অৰ্গেনাইজেশ্যন চমুকৈ জি চি এলৰ ভিডিঅ' বাৰ্তা এইবাৰ হাতত অস্ত্ৰ তুলি ভাৰত চৰকাৰক হুংকাৰ গ্ৰেটাৰ কোচবিহাৰ লিবাৰেশ্যন অৰ্গেনাইজেশ্যন চমুকৈ জি এলৰ পাচলিৰ মূল্য বৃদ্ধিয়ে এতিয়া জুৰুলা কৰিছে জনসাধাৰণক চলিত এসপ্তাহৰ ভিতৰতে প্ৰতিবিধ পাচলিৰ মূল্য 10ৰ পৰা 30 টকা পৰ্যন্ত বৃদ্ধি হোৱাত বিপাঙত পৰিছে পাচলিৰ ব্যৱসায়ীসকল টংলাৰ বজাৰতো পাচলিৰ ব্যাপক মূল্যবৃদ্ধি মূল্যবৃদ্ধিৰ বাবে টংলা সাপ্তাহিক বজাৰত নাই পূৰ্বৰ দৰে গ্ৰাহকৰ ভিৰ মূল্যবৃদ্ধি নিয়ন্ত্ৰণত ব্যৰ্থ যোগান বিভাগৰ বিৰুদ্ধে ৰাইজে ক্ষোভ প্ৰকাশ কৰিছে শিৱসাগৰ বনিয়াবাৰীত আৰক্ষীৰ অভিযান আনন্দ এগ্ৰী বহুমুখী ফাৰ্মত অভিযান চলাই আৰক্ষীয়ে জব্দ কৰিছে কেইবা কোটি টকাৰ লোহা অ' এন জি চিৰ তৈল খননত ব্যৱহৃত অল্টাৰনেটৰ উদ্ধাৰ ফাৰ্মখনৰ চৌহদৰ পৰা অভিযানত শিৱসাগৰ আৰক্ষীয়ে জব্দ কৰিছে অল্টাৰনেটৰটোৰ লোকসমূহ কাটি থকা অক্সিজেন চিলিণ্ডাৰো মিঠাতেল প্ৰস্তুত কৰা ফাৰ্ম তথা মিলৰ চৌহদত কেইবা কোটি টকাৰ অল্টাৰনেটৰ উদ্ধাৰক লৈ চাঞ্চল্য ঘটনাৰ তদন্ত অব্যাহত শিৱসাগৰ আৰক্ষীৰ তিনিচুকীয়া পৌৰসভাৰ ভিতৰচোৱাত পুনৰ বিবাদ পৌৰসভাৰ বৰ্ড মিটিঙত 18গৰাকী সদস্যৰ ভিতৰত 8গৰাকীকৈ সদস্য অনুপস্থিত থাকে ইয়াৰ উপৰিও তিনিচুকীয়া পৌৰসভাৰ বৰ্ড মিটিং অৰ্থহীন বুলি ব্যক্ত কৰিছে একাংশ ক্ষুব্ধ সদস্যই বাক্সাৰ বৰমাৰ অৱসৰপ্ৰাপ্ত অধ্যাপক ডঃ নৃপেন্দ্ৰ নাথ শৰ্মাৰ একক প্ৰচেষ্টাত গঢ়ি উঠিছে এটা মৎস্য সংগ্ৰহালয় সাগৰীয় তৰা মাছৰ পৰা বিভিন্ন প্ৰজাতিৰ দুষ্প্ৰাপ্য মাছলৈ সকলো উপলব্ধ এই মৎস্য সংগ্ৰহালয়ত ছাত্ৰ ছাত্ৰীক মাছৰ ওপৰত জ্ঞান প্ৰদানৰ লক্ষ্যৰে নিৰ্মাণ কৰা হৈছে মৎস্য সংগ্ৰহালয়টো বিভিন্ন সময়ত বিদ্যালয় মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীয়ে পৰিদৰ্শন কৰে এই মৎস্য সংগ্ৰহালয় সংগ্ৰহালয়টোত আছে 250বিধৰ অধিক প্ৰজাতিৰ মাছ লগতে আছে প্ৰতিটো মাছৰ বৈজ্ঞানিক নাম আৰু বিৱৰণ চিকিৎসকৰ গাফিলতিৰ বাবেই দবকা দুৰ্ঘটনাত আহত চালকৰ মৃত্যুক লৈ চাঞ্চল্য মুৰাঝাৰৰ বিলাল উদ্দিন নামৰ চালকজনক সংকটজনক অৱস্থাত হস্পিটেলত ভৰ্তি কৰাইছিল ৰাইজে কিন্তু চিকিৎসালয়খনত চিকিৎসাকৰ্মী নথকাৰ বাবে বিনা চিকিৎসাৰে মৃত্যু সাৱটিবলগীয়া হ'ল চালকজনে বৰপুৰৰ বামুনী ধন্দুলা জলাশয়ত মৃতদেহ উদ্ধাৰ অৰ্ধগলিত অৱস্থাত পানীৰ মাজত স্থানীয় ৰাইজে প্ৰত্যক্ষ কৰে মৃতদেহটো মৃতদেহটো বৰবাৰী কছাৰী গাঁৱৰ নবীন বসুমতাৰী বুলি চিনাক্ত বুধবাৰৰ পৰা সন্ধানহীন হৈ আছিল লোকজন তেজপুৰ আদৰ্শ কৃষক কাবুল শৰ্মাৰ প্ৰশংসনীয় পদক্ষে 12বিধ ধানৰ খেতিৰ বাবে সাজু হৈছে আদৰ্শ কৃষকজন প্ৰায় 200 বিঘা ভূমিত খেতিৰ বাবে সহায় সাজু হৈছে কাবুল শৰ্মা গেৰধৰা কঠীয়াতলি বিধায়কৰ উপস্থিতিত কাবুল শৰ্মাই আৰম্ভ কৰিছে কৃষি কাৰ্য ধান খেতিৰ উপৰিও বিভিন্ন শাক পাচলি আৰু কুঁহিয়াৰ খেতিৰে স্বাৱলম্বী হৈছে কৃষকগৰাকী গৰু ম'হৰ এঠা দৈ প্ৰস্তুত কৰাৰ বাবেও বিখ্যাত কাবুল শৰ্মা পাঁচ জুলাইত শুভমুক্তি লাভ কৰিব নতুন কথাছবি ইমনে বহুল চৰ্চিত ছবিখনক লৈ চৰ্চা আৰম্ভ হৈছে তেজপুৰত শুক্ৰবাৰে সন্ধ্যা উপস্থিত হয় ইমন টীম ছবিখনৰ অভিনয় শিল্পীৰ লগতে কলা কুশলীৰ এটা দলে প্ৰচাৰ চলায় তেজপুৰত তেজপুৰ মহিলা সমিতিৰ 38সংখ্যক দ্বিবাৰ্ষিক অধিৱেশন দিনজোৰা কাৰ্যসূচীৰ আয়োজন কৰা হৈছে তেজপুৰ মহিলা সমিতিৰ 38সংখ্যক দ্বিবাৰ্ষিক অধিৱেশনখন অধিৱেশনৰ লগত সংগতি ৰাখি উলিওৱা সাংস্কৃতিক শোভাযাত্ৰাত অংশগ্ৰহণ কৰে যশস্বী অভিনেত্ৰী ডঃ জাহানাৰা বেগমে গোৱালপাৰা লক্ষীপুৰ বিদ্যুৎ উপসংমণ্ডলৰ কাৰ্যালয়ত অনিয়মীয়া বিদ্যুৎ যোগানৰ বিৰুদ্ধে প্ৰতিবাদ বিদ্যুৎ লোকা ভাকুত অতিষ্ঠ হৈ পৰিছে সাধাৰণ ৰাইজ কাৰ্যালয়টো ঘেৰাও কৰি তীব্ৰ প্ৰতিবাদ কৃষকমুখী সংগ্ৰাম সমিতিৰ সদস্যসকলৰ বাইহাটা চাৰিআলিৰ খৰিকত মিলনজ্যোতি হাইস্কুলৰ দুৰৱস্থা এজাক বৰষুণতে জলমগ্ন হৈ পৰে বিদ্যালয়খনৰ চৌহদ পানীৰ বাবে ব্যাহত হৈ পৰিছে পাঠদান বাতিল কৰিবলগীয়া হৈছে পৰীক্ষা চৰকাৰ প্ৰশাসনে গুৰুত্ব নিদিয়া স্থানীয় ৰাইজৰ ক্ষোভ গুৱাহাটীৰ পৰা 3000 কিলোমিটাৰ অতিক্ৰম কৰাৰ লক্ষ্যৰে যাত্ৰা আৰম্ভ কৰিছে দুই যুৱকে মূলতঃ কেদাৰনাথ বদ্ৰীনাথ গংগোত্ৰী যমুনাত্ৰী অযোধ্যা কাশী আৰু বৃন্দাবন দৰ্শনৰ উদ্দেশ্যে যাত্ৰা আৰম্ভ কৰিছে দুই যুৱকে ডিব্ৰুগড়ৰ কৃত্ৰিম বান সন্দৰ্ভত স্থানীয় বিধায়ক প্ৰশান্ত ফুকনৰ অদ্ভুত যুক্তি ডিব্ৰুগড়ৰ কৃত্ৰিম বানৰ বাবে বৰষুণক জগৰীয়া কৰিছে বিধায়ক প্ৰশান্ত ফুকনে বৰষুণ বেছিকৈ দিলে পানী হবই বুলি মন্তব্য বিধায়কজনক আজি বাৰবাডোছত টি টুৱেণ্টি বিশ্বকাপৰ খিতাপ দখলৰ যুঁজ ভাৰত আৰু দক্ষিণ আফ্ৰিকাৰ হাই ভল্টেজ ফাইনেল মেচক লৈ উৎকণ্ঠিত ক্ৰিকেট বিশ্ব 2007ৰ চেম্পিয়ন ভাৰতৰ বিৰুদ্ধে যুঁজিবলৈ সাজু ক্ৰিকেট বিশ্বকাপৰ ইতিহাসত প্ৰথমবাৰলৈ ফাইনেলত প্ৰৱেশ কৰা দক্ষিণ আফ্ৰিকা যোৰহাটত কৰ্তব্যৰত আৰক্ষীক আক্ৰমণ মালুকহাটত চমন দিবলৈ যোৱা আৰক্ষী জোৱান আফজল হুছেইনক উপৰ্যুপৰি প্ৰহাৰ ৰণ্টু বৰা নামৰ লোকজনৰ বিৰুদ্ধে আক্ৰমণৰ অভিযোগ প্ৰহাৰ কৰাৰ লগতে ফালি পেলালে আৰক্ষীৰ পোছাক
পুলিবর আরক্ষী থানাত কর্মরত আফজল হোসেন পবিত্র বরার ঘর সমন দিবলৈ গৈছিল আফজলে পুলিবর আরক্ষী নিজাববিয়াক রুজু কৰিছে বিচার উজনি জাপানিজ এনকেফেলাইটিসৰ প্ৰাদুৰ্ভাৱ এই পৰ্যন্ত শিৱসাগৰ দুজন লোকৰ মৃত্যু জাপানিজ এনকেফেলাইটিসৰ জাপানিজ এনকেফেলাইটিস পাতৰ ৰোগৰ আক্ৰান্ত 31 গৰাকী যোৰহাটৰ মৰিয়নীটো জাপানিজ এনকেফেলাইটিসৰ প্ৰাদুৰ্ভাৱ বৃদ্ধি জাপানিজ এনকেফেলাইটিসৰ আক্ৰান্ত হৈ এজনৰ মৃত্যু হৈছে মৰিয়নীত একেদৰে তিনিজন লোক আক্ৰান্ত হৈছে জাপানিজ এনকেফেলাইটিসত এতিয়া বহু লোক আক্ৰান্ত হোৱাৰ সন্দেহ কৰা হৈছে জাপানিজ এনকেফেলাইটিসৰ আক্ৰান্ত হৈ চেলেংঘাট অভয়াপুৰী গাঁৱৰ প্ৰতিবৰা নামৰ লোকজনৰ মৃত্যু মৰিয়নীৰ বৰ নগয়া গাঁৱৰ জিতাবৰা গগৈ নামৰ এগৰাকী মহিলা আক্ৰান্ত হৈছে জাপানিজ এনকেফেলাইটিসত স্বাস্থ্য বিভাগে অঞ্চলটোত ফগিং কৰাৰ ব্যৱস্থা কৰিছে যদিও বহু অঞ্চলত ফগিং নকৰাকৈ বুলি কৈছে স্বাস্থ্য বিভাগৰ দল ইয়াকে লৈ ৰাইজৰ মাজত কিয় খবৰ আৰু আছে সময় হ'লে টিভিৰতে নিশা কলিয়াবৰ বৰঘুলীত অগ্নিকাণ্ড বৰঘুলী বজাৰৰ এটা বৈদ্যুতিক খুঁটাত হঠাতে জ্বলি উঠে জুই বৈদ্যুতিক শ্বৰ্ট চাৰ্কিটৰ ফলতে বৈদ্যুতিক খুঁটাত জ্বলি উঠে জুই স্থানীয় ৰাইজৰ তৎপৰতাত নিৰ্বাপিত হয় জুই স্থানীয় ৰাইজৰ তৎপৰতাত কোনো ক্ষয় ক্ষতি হোৱাৰ পূৰ্বে নিৰ্বাপিত হয় জুই বালি মাটি দলিয়াই জুই নুমাবলৈ সক্ষম হয় ৰাইজে সৌভাগ্যক্ৰমে ভয়ংকৰ অগ্নিকাণ্ডৰ পৰা ৰক্ষা পৰিল বৰঘুলী বজাৰ পূৰ্বে বিদ্যুতৰ খুঁটাত জুই লগাৰ ঘটনা কেইবাবাৰো সংঘটিত হৈছে ডিব্ৰুগড়ৰ ৰাজপথৰ নিশা পথ দুৰ্ঘটনা ৰজনীকান্ত বৰদলৈ পথত বাগৰি পৰিল এখন বিলাসী বাহন ৰাজপথতে সম্পূৰ্ণ ওলোটা হৈ গ'ল এখন নেক্সন বাহন দুৰ্ঘটনাত চালকজন কিছু পৰিমাণে আহত হৈছে বৰষুণৰ বাবে বাহনখন ডিভাইডাৰত উঠি যায় নাৰী সৰবৰাহক লৈ খানাপাৰাত পুৱাই উত্তপ্ত পৰিস্থিতি খানাপাৰাত বশিষ্ঠ আৰক্ষী জালত পৰিছে তিনি সৰবৰাহকাৰী আৰক্ষী জালত চিমিলাৰ শৰ্মা শিৱৰাম শৰ্মা আৰু ওম প্ৰকাশ নাম ৰূপৰ পৰা একেদিনাই বিয়া কৰাই আনিছিল এগৰাকী যুৱতীক ৰাজস্থানলৈ নিয়াৰ পৰিকল্পনা কৰিছিল তিনি সৰবৰাহকাৰী তিনিচুকীয়াৰ পৰা এছ বি টি বাছেৰে আহিছিল তিনি সৰবৰাহকাৰী গুৱাহাটী চাকৰি দিয়া পৰিচয় দিছিল চিমিলাৰে বাছত অন্য লোকৰ সৈতে দৰ দাম কৰি থকাৰ সময়ছোৱাতে সন্দেহ হয় যুৱতীগৰাকীৰ তৎপৰতাত খানাপাৰাত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে তিনি সৰবৰাহকাৰীক জোনাইত বাঢ়নী পানীয়ে ছিঙিলে গাইড বান্ধ কেইবাখনো গাঁৱৰ খেতিপথাৰ বাট পথ আৰু ঘৰ দুৱাৰ ডুব যোৱাৰ আশংকা অসম অৰুণাচল সীমান্তৰ অঞ্চলত দুদিন ধৰি হোৱা নেৰানেপেৰা বৰষুণৰ ফলত আজি পুৱাই খৰস্তা ৰায়াং নদীৰ পানীয়ে ছিঙিলে গাইড বান্ধ এই গাইড বান্ধ ছিঙাৰ ফলত অঞ্চলটোৰ প্ৰায় দহখনতকৈ অধিক গাঁও সম্পূৰ্ণৰূপে জলমগ্ন হৈছে বানৰ কবলত পৰিছে হাজাৰ হাজাৰ বিঘা কৃষিভূমি অঞ্চললৈ যোৱা একমাত্ৰ গড়কাপ্তানি বিভাগৰ পথৰ ওপৰত পানী বাগৰি যাতায়াত ব্যৱস্থা সম্পূৰ্ণৰূপে বন্ধ হোৱাৰ আশংকা বিগত বৰ্ষতে গাইড বান্ধ নিৰ্মাণৰ বাবে ৰাইজে বিভিন্ন সময়ছোৱাত বিধায়কৰ লগতে স্থানীয় জনপ্ৰতিনিধিক বাৰম্বাৰ আবেদন নিবেদন কৰি আহিছিল যদিও গুৰুত্ব নিদিয়াৰ বাবে এনে পৰিস্থিতি হোৱা বুলি ৰাইজৰ অভিযোগ ডিফু মেডিকেল কলেজৰ সহকাৰী অধ্যাপক নিদুপৱন নাথক নিলম্বন সহকাৰী অধ্যাপক নিলুপৱন নাথ ডাইৰেক্টৰ অফ মেডিকেল এডুকেশ্যন বিভাগে নিলম্বন কৰিছে চিকিৎসকগৰাকী চৰকাৰী চাকৰিৰ পিছতো ব্যক্তিগত চিকিৎসালয়ৰ চিইঅ আছিল নিলুপৱন নাথ কিছুদিন পূৰ্বেও চিকিৎসালয়জনৰ পত্নীয়েও নাথৰ বিৰুদ্ধে আনিছিল গোচৰ প্ৰথমা পত্নী থকাৰ পিছতো দ্বিতীয় বিবাহ কৰোৱাইছিল নিলুপৱন নাথে মুম্বাইৰ এক আড়ম্বৰপূৰ্ণ অনুষ্ঠানত উন্মোচন হ'ল বলিউডৰ বিশিষ্ট কণ্ঠশিল্পী আশা ভোছলেৰ জীৱনী অনুষ্ঠানত উপস্থিত থাকে বহুকেইজন বিশিষ্ট ব্যক্তি উন্মোচনৰ সময়ত আশা ভোছলেৰ ভৰি ধুৱাই শ্ৰদ্ধা আৰু কৃতজ্ঞতা প্ৰকাশ জনপ্ৰিয় কণ্ঠশিল্পী সোনু নিগমৰ বঙাইগাঁৱৰ পঞ্চায়ত সচিবক গুলিয়া হত্যা কৰা ঘটনাত জড়িত এজনক গ্ৰেপ্তাৰ ঘটনাত জড়িত সন্দেহত গ্ৰেপ্তাৰ পঞ্চায়ত সভানেত্ৰীৰ স্বামী জছবৰ নাৰ্জাৰীক জছবৰ নাৰ্জাৰীক উৰে নিশা জেৰা চলাই বঙাইগাঁও আৰক্ষীয়ে হত্যাকাণ্ডৰ সন্দৰ্ভত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে প্ৰাক্তন পঞ্চায়ত সভানেত্ৰী স্বামী জছবৰ নাৰ্জাৰীক তদন্তৰ স্বাৰ্থত মুখ খোলা নাই আৰক্ষীয়ে হত্যাকাণ্ডৰ আঁৰত পৰকীয়া প্ৰেম বা অন্য কিবা কাৰণ সন্দৰ্ভত ৰাজহুৱা কৰা নাই আৰক্ষীয়ে বানৰ কবলত ধেমাজি লক্ষীপথাৰ গাঁও পঞ্চায়তৰ কেইবাখনো গাঁও বানত কটবকাইছে গাঁওকেইখনৰ শ শ পৰিয়ালে আশ্ৰয় শিবিৰত কেইমুঠিমান চাউল দালি দিয়েই দায়িত্ব সামৰিছে জিলা প্ৰশাসনে বানাক্ৰান্তৰ মাজত কিয় গোৱালপাৰা মৰনৈৰ লালাবৰী গাঁৱত সন্দেহজনক লোকৰ মাটিডোখৰৰ চেষ্টা ধান খেতিৰ ওপৰতে ট্ৰেক্টৰ চলাই হাল মাৰিলে বৰপেটা চৰৰ পৰা অহা সন্দেহজনক লোককেইজনে দিনৰ পোহৰত সন্দেহজনক লোকে মাটিডোখৰৰ চেষ্টা কৰাক লৈ আতংকিত স্থানীয় ৰাইজ শিৱসাগৰ মন্ত্ৰী ৰঞ্জিত কুমাৰ দাস ৰাজ্যৰ গ্ৰামোন্নয়ন আৰু পঞ্চায়ত যোগান বিভাগৰ মন্ত্ৰী ৰঞ্জিত দাস শুকুৰবাৰে শিৱসাগৰত উপস্থিত হৈ বিভিন্ন বিভাগৰ বিষয়াসকলৰ সৈতে আলোচনাত মিলিত হয় অত্যাৱশ্যকীয় খাদ্য সামগ্ৰীৰ মূল্য বৃদ্ধিক লৈ প্ৰতিক্ৰিয়া মন্ত্ৰী ৰঞ্জিত দাসৰ হাট বা বজাৰসমূহক সম্পূৰ্ণৰূপে বাতিল কৰা হ'ব মহলদাৰ ব্যৱস্থা মুখ্যমন্ত্ৰীৰ নিৰ্দেশত টাস্ক ফৰ্চ গঠনৰ তৎপৰতা আৰম্ভ নলবাৰীৰ মুকালমুৱাৰ গোৰক্ষাতাৰীত মথাউৰিৰ খহনীয়া অঞ্চল পৰিদৰ্শন জলসম্পদ মন্ত্ৰী পীয়ুষ হাজৰিকাৰ ধাৰাবাহিক বৰষুণৰ ফলত খহিবলৈ আৰম্ভ কৰিছে মথাউৰিটো উদঙীয়া গৰু ছাগলীৰ চৰণীয়া পথাৰলৈ পৰ্যবেক্ষিত হৈছে মুখ্যমন্ত্ৰীয়ে উদ্বোধন কৰা এখন ষ্টেডিয়াম বিগত 11 মাৰ্চত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই উদ্বোধন কৰিছিল কলিয়াবৰৰ ডক্টৰ টি আও ষ্টেডিয়ামৰ নৱনিৰ্মিত পেভিলিয়ন গেলাৰী আৰু ক্ৰীড়া ভৱন হোজাৰ ৰামপুৰ বস্তি সংযোগী মূল পথৰ দুৰৱস্থা বছৰৰ 12 মাহে পানীৰ তলত থাকে পথছোৱা
মেরামতির বাবে বিভাগীয় কর্তৃপক্ষ ব্যবস্থা নলাত কিউব রাইজর নবকা দুষ্প্রাপ্য কাছ উদ্ধার নবকা রাষ্ট্রীয় পথ নবকা থানার এসআই ভাস্কর বড়াই প্রত্যক্ষ করে কাছটো আরকে কাছটো উদ্ধার করে গটালে বন বিভাগ হিমাচল প্রদেশৰ সিমলাত রুষ্ট প্রকৃতি ধারাখার বরষুণের পিছতে সিমলাত ভয়ঙ্কর ভূমিস্খলন পাহাড়ৰ শিল মাটি খহি বন্ধ হৈ পৰিছে কেইবাটাও ঘাইপথ দুর্ঘটনাত পতিত হৈছে এইখনৰ পিছত কিখন বাহন আগরতলা রেল স্টেশনত আটক দুই বাংলাদেশী মহিলা রেল আরক্ষী আটক কৰিছে মহিলা দুগৰাকী এগৰাকী বেঙ্গালুরুলৈ আনগৰাকী কর্ণাটকলৈ যাত্ৰাৰ পৰিকল্পনা কৰিছে ইম্ফলত ককোমীৰ শান্তি সমদলত অংশগ্ৰহণ সহস্ৰাধিক লোকৰ মণিপুৰত শান্তি আৰু ঐক্যৰ বাবে বাহিৰ কৰা হৈছে সমদল কুবুই মেইটে পাংগল নগাকে ধৰি বিভিন্ন সম্প্ৰদায় অংশগ্ৰহণ কৰিছে কৰ্ণাটকৰ ভয়ংকৰ পথ দুৰ্ঘটনা থিতাতে মৃত্যু 15 জনৰ ট্ৰাকত প্ৰচণ্ড জোৰেৰে খুন্দা তীৰ্থযাত্ৰী কঢ়িয়াই নিয়া বাহনৰ সাৱদাত্তি ইয়ালাম্মা মন্দিৰ দৰ্শন কৰি উভতি অহাৰ পথত দুৰ্ঘটনা মৃত ভক্তকেইজন শিৱমুগ্গৰ ভদ্ৰাৱতী দিল্লী বিমানবন্দৰৰ চাত খহি এজনৰ মৃত্যু ঘটনাত আহত আন 6 জন লোক চাত খহি পৰাত ক্ষতিগ্ৰস্ত হৈছে কেইবাখনো বাহন দিল্লীৰ ইন্দিৰা গান্ধী আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰৰ 1 নম্বৰ টাৰ্মিনেলত এই ঘটনা প্ৰবল ধুমুহা বৰষুণত ৰাজধানী দিল্লীত হাহাকাৰ পৰিস্থিতি দিল্লী বিমানবন্দৰৰ পৰা দুপৰীয়ালৈ বাতিল সকলো বিমানৰ উৰণ বন্ধ কৰি দিয়া হৈছে বিমানবন্দৰৰ ক্ষতিগ্ৰস্ত 1 নম্বৰ টাৰ্মিনেলটো পৰিস্থিতি বুজ লোৱাৰ বাবে দিল্লী বিমানবন্দৰত কেন্দ্ৰীয় অসামৰিক বিমান পৰিবহণ মন্ত্ৰী ৰামমোহন নাইডু টাৰ্মিনেলটোৰ চাত খহি ক্ষতিগ্ৰস্ত হোৱা স্থান পৰিদৰ্শন কৰে মন্ত্ৰীগৰাকীয়ে বুজ ল'লে সমগ্ৰ পৰিস্থিতি বানৰ বিপৰ্যস্ত দেশৰ ৰাজধানী দিল্লী 99 বাৰ বৰষুণৰ ফলত দিল্লীৰ প্ৰতিটো বাট পথ অঞ্চলত 1 ফুট পৰ্যন্ত পানী টিএনএছ জোনৰ পৰা দিল্লীৰ অন্যান্য অঞ্চললৈ ৰাস্তা ঘাট সকলোতেই পানী সিকিমৰ লোকসভাৰ প্ৰথমজন সাংসদ পহলমান সুব্বালৈ শ্ৰদ্ধাঞ্জলি মুখ্যমন্ত্ৰী প্ৰেম সিং টামাঙৰ পহলমান সুব্বাৰ পৰিয়ালক সমবেদনা জনালে মুখ্যমন্ত্ৰীয়ে বিজেপি চৰকাৰৰ বিৰুদ্ধে সৰব তৃণমূল কংগ্ৰেছৰ সভাপতি ৰিপুণ বৰা ৰাজনৈতিক স্বাৰ্থত আৰক্ষীক ব্যৱহাৰ কৰাৰ বাবেই ৰাজ্য আইন শৃংখলা পৰিস্থিতিৰ অৱনতি হোৱাৰ অভিযোগ ৰাজনৈতিক হস্তক্ষেপত সোমাই নপৰিবলৈ আহ্বান নৌকাখনৰ শিহৰণকাৰী কাণ্ডৰ তদন্তক লৈ প্ৰতিক্ৰিয়া ৰিপুণ বৰাৰ ঘটনাৰ তদন্ত আৰক্ষী আৰু মুখ্যমন্ত্ৰীৰ ব্যৰ্থতাৰ অভিযোগ তুলিলে তৃণমূল কংগ্ৰেছৰ সভাপতি ৰিপুণ বৰা নগদ পিষ্টলসহ গ্ৰেপ্তাৰ কুখ্যাত অপৰাধী ধৃত লোকজন কালাডুবাৰ ৰইচ উদ্দিন জব্দ ভিয়েটনামত নিৰ্মিত .22 পিষ্টল চাৰিজা গুলী জুৰিয়াৰ উত্তৰৰ কালাডুবাত চলিছিল আৰক্ষীৰ অভিযান জেঠমহীয়া বানতগুৰিৰ ধেমাজিৰ 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ অৰুণাচলৰ পাহাৰত হোৱা ধাৰাষাৰ বৰষুণৰ ফলত ফেনে ফুটুকাৰে বাঢ়ি অহা জীয়াঢল কাংকু খুটিৰ বাঢ়নি পানীয়ে জীয়াঢল চাৰিআলিৰ ভজু গাঁৱত বুৰাই পেলাইছে ৰাষ্ট্ৰীয় ঘাইপথ সুদীৰ্ঘ 11 বছৰৰ মূৰত শদিয়াৰ এটা দুৰ্ভগীয়া পৰিয়ালে পালে ন্যায় 2013 চনত আৰক্ষীৰ পহৰত মৃত্যু হৈছিল অজিত সোণোৱাল নামৰ লোকজনৰ অভিযুক্ত 6 জন আৰক্ষী বিষয়া যুৱানক যাৱজ্জীৱন কাৰাদণ্ড 2003 তিনিবিধ বাদ্য বজাই চৰ্চাত বাক্সাৰ এগৰাকী লোকশিল্পী চৰ্চালৈ আহিছে বাক্সাৰ পলাশগুৰি কৈলাশনাথ কোনো আনুষ্ঠানিক শিক্ষা অবিহনে চলাই গৈছে সংগীতৰ সাধন কৰিমগঞ্জ হাতীৰ গোল গাঁৱত ৰাইজৰ যাতায়াতৰ দুৰ্ভোগ বাৰম্বাৰ আবেদনৰ পিছতো নিৰ্মাণ নহ'ল পথছোৱা স্বাধীনতাৰ 77 বছৰ পিছতো উন্নয়নে ঢুকি নাপালে গাঁওবাসী বাৰিষা আহিলেই ৰাইজক জ্বলা কলা খুৱাই মৰাণৰ এটা পথে এজাক বৰষুণতে পানীত বুৰ যায় মৰাণ ৰাইডঙীয়া উৰণীয়া সিটো কাষৰ মাহ মৰা সমষ্টিৰ অন্তৰ্গত ৰাইডঙীয়া পথ অসমতে উপেক্ষিত অসমত নিৰ্মিত ছবি একাংশ ছবিগৃহ চলাব বিচৰা নাই কুকি তেজপুৰৰ ছবিগৃহত কৰ্তৃপক্ষৰ বিৰুদ্ধে সৰব প্ৰতিবাদত নামিল একাংশ লোক ৰঙিয়াৰ স্বাস্থ্যখণ্ডৰ দুৰৱস্থাক লৈ তৎপৰ ৰঙিয়া নাগৰিক মঞ্চ দীৰ্ঘদিনীয়া সমস্যা সমাধানৰ দাবীৰে মহকুমা ডিপুটিক প্ৰদান কৰিলে স্মাৰক পত্ৰ মুকলিৰ পিছতো আজিলৈ কাৰ্যক্ষম নহ'ল আই চি ইউ বিচনাযুক্ত চিকিৎসালয় বাক্সা জিলাৰ ভাৰত ভূটান সীমান্তৰ যাতায়াতৰ নামত ৰাইজৰ দুৰ্ভোগ 5 বছৰে নিৰ্মাণ নহ'ল বানপানী বিধ্বস্ত কৰা পথ পাগলাৰীয়া নদীৰ বাঢ়নি পানীয়ে দুটাকৈ স্থানত ছিঙি পেলাইছে সোৱণখাটা সোণাজুলি পথ কাৰ্বি আংলং জিলাৰ জে জে এম আঁচনিৰ বিধ্বস্ত ৰূপ কাজিৰঙাৰ দাঁতিকাষৰীয়া ইলেং পথাৰত এটুপি বিশুদ্ধ খোৱা পানীৰ বাবে হাহাকাৰ কৰিবলগীয়া হৈছে গাঁওখনৰ বাসিন্দাই বৰপেটা ৰোডত মহিলা সমিতিয়ে মঞ্চস্থ কৰিলে নাটক হনুমান সাগৰ বন্ধা চাও নাৰী নিৰ্যাতনৰ ওপৰত নাৰীৰ প্ৰতিবাদে মঞ্চ কপাই যোৱা নাট্যাভিনয়ত মন্ত্ৰমুগ্ধ দৰ্শক মৰিয়নীৰ কৃষকৰ সমস্যাক লৈ তৎপৰ বিধায়ক ৰূপজ্যোতি কুৰ্মী ঘোঁৰাচোৱা পথাৰৰ পানী নিষ্কাশনৰ ব্যৱস্থা জলসম্পদ বিভাগৰ পথাৰখনৰ পানী নিষ্কাশন হলে উপকৃত হ'ব বৃহত্তৰ অঞ্চলটোৰ শ শ কৃষক কল্যাণ অসম আৰু হিমাচল প্ৰদেশ কাশ্মীৰৰ দৰে আপেলৰ বাগিচা শাৰী শাৰী আপেলৰ গছত কাশ্মীৰৰ দৰেই লাগিছে আপেল যোৰহাটত গৱেষণাৰ অন্তত আৰম্ভ আপেলৰ খেতি নটা দিনে সন্ধান নাই শোণিতপুৰৰ মিছামাৰীৰ এগৰাকী কলেজীয়া ছাত্ৰীৰ সন্ধানহীন ছাত্ৰীগৰাকী মঞ্জিতা বাৰ্লা ঢেকীয়াজুলিৰ লোকনায়ক অমীয় কুমাৰ দাস মহাবিদ্যালয়ত অধ্যয়নৰত মঞ্জিতা জামুগুৰিহাটৰ মংগলবৰীয়া উত্তৰ বালিজুৰিৰ আয়ুষ্মান আৰোগ্য মন্দিৰত এক বিশেষ চিকিৎসা শিবিৰ অনুষ্ঠিত হয় চিকিৎসা শিবিৰত অঞ্চলটোৰ 5 শতাধিক ৰোগীৰ স্বাস্থ্য পৰীক্ষা কৰাৰ লগতে বিনামূলীয়া ঔষধ বিতৰণ কৰা হয়
জাগিরোডত আয়োজন করা হয় রক্তদান শিবির গুয়াহাটির ডক্টর বি বৰুৱা কৰ্কট প্ৰতিষ্ঠানৰ সহযোগত জাগিরোড মহাবিদ্যালয়ত আয়োজন করা হয় রক্তদান শিবির যত কেবাগৰাকী ব্যক্তিয়ে রক্তদান করে অসমৰ ভিচিডি জগতত অভিনয়ৰে হাঁহিৰ খোৰাক জুগুৱা টিং টং বৰ্তমান উপস্থিত জটিল স্নায়ু ৰোগত ভুগিছে অভিনেতাজনে উপায়হীন হৈ ৰাইজৰ পৰা সহাৰি বিচাৰিছে টিং টং নামে খ্যাত সামসুলালিয়ে কাৰ্বি আংলং স্বায়ত্তশাসিত পৰিষদে গঠন কৰিব নগৰ আৰু গাঁও আৰক্ষী বাহিনী কাৰ্যবাহী কমিটিৰ বৈঠকত এই প্ৰস্তাৱ গ্ৰহণৰ অন্তত পৰিষদখনৰ 245 সংখ্যক অধিৱেশনত এই প্ৰস্তাৱ গৃহীত কৰি ৰাজ্যপালৰ অনুমোদনৰ বাবে প্ৰেৰণৰ ব্যৱস্থা কৰা হয় আৰু লগতে সামৰিছো দুটা সংবাদ নমস্কাৰ We'll be right back.